Hello guys, namaskar okoloke dhoite onnoti vlog sala vlog punar ba swagatam jalaisu akha kor okolo bhale ase aji vlog tu amhar koisu aji jabole ulaisu rupai le aru election dhuniya ko dress ta pinlo so aru kihor karone jao apolok loi jam sob bolok itia ulai beli prothomote dorja khon tola tu mai loisu jehetu ghoror safety tu prothom noy jano আৰু এতিয়া আমাৰ লাহে লাহে যাত্ৰা আৰম্ভ আৰু ৰূপাই বেছি দূৰ নহয় বাৰু আমাৰ ইয়াৰ পৰা আৰু আমি চাৰিজনে গৈছোঁ আৰু গলে মানে আমি চাৰিজন একেলগে যাওঁ গোটেই কেইজন মনু দাদা ধন দাদা আৰু আমাৰ এখেত আৰু মই সবলক আমি আহি পাই এফালে ৰূপাই ৰাস্তাটোত পালোহি আমি ভাবিলোঁ কিবা এটা খাই লওঁ যিহেতু তাত বা কিমান দেৰি হয় সেয়াতো নাজানো সেইকাৰণে কিবাকিবি অৰ্ডাৰ কৰিলোঁ এইফালে ফ্ৰাইড ৰাইচ অৰ্ডাৰ কৰিছিলোঁ আৰু এইফালে মনু দাদাই বিৰিয়ানী খাওঁ বুলি ক'লে আৰু এইফালে ধন দাদাই খাইছে চাওমিন আৰু আমি দুয়োৱে অকল ফ্ৰাইড ৰাইচ খালোঁ চিকেন ফ্ৰাইড ৰাইচ আচলতে কি জানেনে আমি যে চাহৰ লগত পৰঠা খাম বুলি ভাবিছিলোঁ কিন্তু আমি মানে ইমানেই সোনকালে পালোহি নহয় এতিয়া টাইমটো যোৱাবলৈ সময় লাগিব তো সেইকাৰণে ভাবিলোঁ এনেকৈ এইবোৰ খাই দিওঁ তেতিয়া অলপ সময় পাই যাম খাই গৈ টাইম ৱেষ্ট আমি জানেনে যিমান দেৰি সময় যোৱাব পাৰোঁ সিমান দেৰি সময় যোৱালোঁ তাৰপিছত আৰু আমনি লাগি গ'ল সেইকাৰণে গুচি আহিলোঁ আৰু এইফালে আমাক আদৰি নিবলৈ আহিলে আৰু আমি আহিছোঁ ৰূপাই ৰিফ্লেকশ্যন ছিনিয়ৰ ছেকেণ্ডেৰী স্কুললৈ যিহেতু ইয়াতে অভিনন্দন আদৰণি আৰু সম্বৰ্ধনা অনুষ্ঠান পাতিছিলে তো তাকে আমাক মাতিছিলে সেইকাৰণে আমি কিন্তু বহুত সোনকালে আহি পালোহি আৰু সেইকাৰণে আমি পূৰা হাঁহি আছোঁ আৰু ইয়াতে অনুষ্ঠান হৈয়ে আছে সৰু সৰু কণ কণ ছোৱালীবিলাকে বৰ ধুনীয়াকৈ নাচিছে আপোনালোকক দেখুৱাই দিছোঁ খবৰ গান গাম মই আগে পিছে গোৱাৰ অভ্যাস নাই তথাপিও মই এটা খবৰ গান গাবলৈ আগবাঢ়িছোঁ গা চবলা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব মই এগৰাকীয়ে সেয়া পাতিও নাই নোকোৱা দৰে এগৰাকী মোক ভুল মানুহ দেই নালৈ পাৰ্বত পালিছে বতা আমাৰে অসমখন সোণৰে গঢ়া যদিও অসমখন সোণৰে গঢ়া আমি অসমীয়াই দুখৰে ভৰা অসমত মৰি কিমাননো উন্নতি হয় কিমাননো কি কি হয় দেখিম আমি চব দেখিম মই আমাৰ ঘৰলৈ যাবি না তামোলকে এখন খাবি গোহৰ লগত খাবা নেকি দিবা এবাৰ কিমান
ইয়াতে আসলে সৰু ডাঙৰ সকলোৱে ইমান ধুনীয়াকৈ অভিনয় কৰিছে, গান গাইছে, নাচ নাচিছে। তাকে আপোনালোকক যিমানখিনি বাৰু দেখুৱালোঁ, আৰু এফালে আমাৰ মানুহজনৰ ওচৰতে এটি গীত স্কুলৰ হৈ বনাইছিলে, তো তাকে সেয়াও ৰিলিজ কৰিলে, আৰু এতিয়া মানুহজনো ষ্টেজত উঠিব লৈছে, আপোনালোকক দেখুৱাই দিছোঁ ৰ'ব। বাৰ বজাত আপুনি আহিব আৰু আমি 1 বজাৰ পৰা আমাৰ অনুষ্ঠান আৰম্ভ কৰিম, কিন্তু হৈ যায় অনুষ্ঠান পাতিলে যিকোনো এনেকুৱা অকণমান সময়ৰ ইফাল ইফাল থাকে। তো যি কি নহওক বেছি দেৰি নকৰোঁ আজি। ফাইনেলি মানুহজনৰ প্ৰগ্ৰেম শেষ, তাত কিন্তু শেষ হোৱা নাই, হৈয়ে আছে, আৰু ৰাতি 12টাই বাজিলে জানেনে 4টা বজাত আহি, তো এতিয়া গৈ ৰুমত শুবহে লাগে আৰু। গুড মৰ্ণিং, আজি হৈছে নেক্সট ডে, কালি ভিডিঅ' বনোৱা নহ'লে আৰু, যিহেতু 1টামান বজাত পাইছোঁহি আৰু শোওঁতে মেলোতে 2টাই বাজিলে, আৰু এতিয়া উঠি পাই মই একদম নেমু পানী এগিলাচ খাইছোঁ, আৰু আজি গধূলিলৈ আহিলোঁ ঘৰলৈ বুলি, যিহেতু বা আৰু ভাগিন আহিছে বুলি শুনি পালোঁহে একদম লৰালৰিকৈ ওলাই আহিলোঁ, যিহেতু তাক নেদেখাকৈ থাকিব এনেও নোৱাৰোঁ। আৰু এইফালে দেখিছেনে মহাকৰ লগত উৎপাত আৰম্ভ হ'লেই তাৰ ভাগ, মহাকৰ লগত খুব খেলে, সি বহুত ভাল পায় মহাকক। আৰু এইফালে মই আৰু দেউতাই বনাই আছোঁ মাংস, দেউতাই বনাইছে লিভাৰ আৰু পট, আৰু মই বনাইছোঁ চিকেন গ্ৰেভি ভাতৰ লগত খাবলৈ। আৰু এইফালে দেখিছেনে একদম মহাকৰ লগত কিবা বনাই আছে, কিনো বনাইছে আপোনালোকক দেখুৱাম বাৰু। আৰু এইফালে আমাৰ চিকেন গ্ৰেভিও ৰেডি হৈ গ'ল, এইফালে মই মানধনিয়া পাত ওপৰতে দি দিছোঁ, মানধনিয়া পাত দিলে চিকেন খাই খুব ভাল লাগে নহয় জানো। আৰু এইফালে আমাৰ লিভাৰ পটো ৰেডি, এইফালে ধুনীয়াকৈ উলিয়াই লৈছোঁ প্লেট এখনত, আৰু এতিয়া খাবলৈ আৰম্ভ কৰোঁ। অকণমান জ্বলাকৈ বনাইছে, আৰু এইফালে ভাতো বাঢ়ি ল'লোঁ, ভাত এইফালে মাংস আৰু অকণমান আচাৰ ল'লোঁ, খাই বৈ যিহেতু ৰুমলৈ যাম গৈ। আমাৰ গাড়ীত সদায় মানে খালো বলো পোৱালিটোৰ লগত অকণমান খেলিলো, এতিয়া গৈছো ৰুমলে বুলি। চ' আজি ভিডিঅ'টো এটা সামৰি দিওঁ, ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজি বাই বাই, নেক্সট ব্লগ পৰা আগবাঢ়ি আছো, গুড নাইট। Thank you for watching and subscribe my channel.